সকল আৰু আজিৰ ভিডিওটো হৈছে আপোনাৰ যেহেতু আমাৰ ঘৰত খেতিৰ কাম চলি আছে গতিকে হেই খেতিৰ ওপৰত বন্ধু সকল যেহেতু খেতিৰ ওপৰতে বনাইছো গতিকে মানুহখিনিকনো কেনেদৰে খোৱা হৈছে সাহৰ লগত ভাতৰ লগত শুকান গাহৰি মাংস বনাই খোৱা হৈছে বাকি অকমান অকমান মই কৰিছো যিখিনি পাৰো বাবুক এৰি তেনেকৈ ভিডিওটো বনাইছো গতিকে আশা কৰোঁ আপোনালোকে ভাল পাব ভিডিওটো চাই ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব গতিকে আহক ভিডিওটোৰ মাজলৈ যাওঁ আৰু বন্ধুসকল এয়া চাওক আমাৰ ঘৰৰ মানে আগফালে ইমান ধুনীয়া একদম পাহাৰৰ দৃশ্য চাওক মানে প্ৰাকৃতিক দৃশ্য বুলি ক'ব লাগিব এয়া চাওক ইমান ধুনীয়াকৈ পাহাৰকেইখন আৰু খোলা মাটি আছে য'ত এইবিলাকত গোটেই মানে কি হ'ব আপোনাৰ খেতি হ'ব কিন্তু পানীৰ অভাৱৰ কাৰণে একদম খেতিপথাৰত কাম কৰিব পৰা নাই এয়া মাটিবিলাক চাওক শুকান হৈ আছে একদম য'ত আমাৰ ইয়াতে মাটি আছে এইবিলাক আমাৰ মাটিত য'ত মানে হাল বাই থৈ দিছে কিন্তু সেই আৰু পানী নাই বৰ্তমান এই বৰষুণটো খুব প্ৰয়োজন হৈ আছে কিন্তু আজি অকণমানহে দিলে তথাপি পানী হোৱা নাই ইয়াৰ চা গোটেই শুকান শুকান হৈ আছে একদম শুকান গাহৰি এইফালে আমাৰ মা বনাই আছে এইফালে শুকান গাহৰি কুকি কুকি খাবনে শুকান গাহৰি এইফালে এইফালে পৰা জুই লগাই দিছে আইতা জুই জুই আৰু এইফালে মাংস মাংস হৈ আছে ন আৰু বন্ধুসকল আপোনালোকে শুকান গাহৰি ভাল পায়নে এয়া চাওক মা পৰা শুকান গাহৰি বনাই আছে এইফালে একদম ধুনীয়াকৈ জুই লগাই দিছে আৰু এইফালে হৈ আছে পূৰা আৰু এই মাংসৰ পৰা পূৰা একদম তেলবিলাক টপকি টপকি পৰি আছে এইবোৰ দেখিছেনে অকণমান দিগদাৰ হৈছে দেখা পাবৰ কাৰণে এইফালে আৰু এইফালে হৈ গ'ল দালি আপোনাৰ এইফালে কলডিল দি পূৰা বনাইছে একদম ডাঙৰ কেৰাহীত এইফালে আৰু মানে বহুত বেছি ৰোৱনি আৰু মানুহ আছে সেইকাৰণে পূৰা ডাঙৰ বস্তু বনাব লগা হৈছে আৰু এইফালে হৈ আছে গাহৰি মাংস সেয়া দেখিছেনে গাহৰি মাংস হৈ আছে লাউৰ লগত একদম পানীলাউৰ লগত গাহৰি মাংস আৰু বন্ধুসকল এয়া চাওক পূৰা ৰ'দ দিছে আৰু ৰ'দৰ বতৰত পূৰা একদম খেতিৰ কাম চলি আছে ইয়াত ট্ৰেক্টৰ লগাইছে আৰু ৰোৱনীও আছে এইফালে আমাৰ কুকু আজি প্ৰথম পোনা খাইছে এয়া খেতি কৰাৰ পোনা ন খেতি কৰাৰ পোনা ভাল লাগিছে তোমাৰ খাই কুকু লোৱা ই পোনা খাইছে আমাৰ কুকিয়ে কি বাবা ও পোনা পৰিছে পৰক দিয়া খাই কোৱা ধৰিলো আৰু বন্ধুসকল এয়া বৰষুণ আহিব ওলাইছে আৰু এইফালে ৰোৱনীবিলাক চাওক মই জুম কৰি দিছোঁ এইয়া ৰোৱনীবিলাক পথাৰত ধান কি কয় ৰৈ আছে ধান বাকী এইয়া এইফালে আকৌ হাল বাই আছে কিন্তু এতিয়া বতাহ ধুমুহা এতিয়া দিব ধৰিছে চাওকচোন বতৰটো কিমান ক'লা কৰিছে আকৌ ৰাতিপুৱা ইমান ৰ'দ আৰু গৰম আছিলে নহয়